আজি খাবলৈ লৈছোঁ দেই খুব ধুনীয়াকৈ একদম জ্বলাকৈ বনাইছোঁ খাচী মাংস দেখিছেনে গৰম গৰম একদম ধোঁৱা ওলাই আছে এনেকৈ লৈ লৈছোঁ জোল এতিয়া আছে খাম ডাৱৰীয়া বতৰ আৰু দিনত খাচী মাংস খোৱাৰ মজাটোৱে বেলেগ হয় নহয় দেখিছে নাই বাৰু কাঁহীখন এক থালি লৈছে কিন্তু আৰু এইখনতে মোৰ কেৰাহীটো আছে ওচৰতে এক কেৰাহী লৈ লৈছোঁ এতিয়া খাম লগতে কেঁচা জলকীয়া এটা লৈছোঁ কি যে ধুনীয়া জলকীয়াখিনি দোকানীটোৱে দি পঠাইছে একদম কৈছে মজা জ্বলা পাব লৈ যাওঁ ভাবিছোঁ কচককৈ উঠি খাবলৈ মজা আৰু নিমখ অকণ লগাই দেখিছেনে মাংসডোখৰত চৰ্বি তেল আছে একদম কুলুপকৈ গুচি গৈছে কেৰাহীতে বনাইছোঁ বিৰাট ধুনীয়াকৈ সিজিছে কিন্তু কালি শ্বুটিং আছিলে ৰাতি দেৰিকৈ পাইছোঁ 2টা বজাত এতিয়া ৰাতি মাংস খোৱা নহ'ল আৰু আজি বনাই খাম মাংস ডাৱৰীয়া কালি আনি ফ্ৰিজত থৈ দিয়া থাকিলে বনোৱা নহ'ল আজি বনাই খাইছোঁ আৰু খাচী মাংস ৰাতিতকৈ দিনত খাব লাগে হয় ন আজি একো বনোৱা নাই বেছি খাচী মাংস অলপ জোলকৈ বনাইছোঁ আৰু ভাত দুটাই দিম লগত কেঁচা জলকীয়া দিম বেলেগ টেষ্টি হৈছে খাবলৈ নিজে বনাই নিজে সলাগি আছোঁ অলপ লৈ লওঁ খাচী মাংস মানে মাংসটো ধুনীয়া হ'ব লাগে পেচেণ্ট ধোঁৱা ওলাই আছে আৰু খাচী মাংসত টেষ্টটোৱে বেলেগ ন যেনেকৈ নহওক জোলকণে ভাত খাই দিব পাৰি আৰু লৈ লৈছোঁ অমিতাটোও ভাল লাগে আজি অমিতা নাই আলু দিয়ে বনাইছোঁ একদম চিম্পুলকৈ বনাইছোঁ বেছি মছলা চছলা দিয়া একদম কম মছলাত আৰু এটা ৰুচি জলকীয়া পকা এটাও আছে মই আকৌ এক থালি ভাত খাওঁ দেই আপোনালোকে ৰাইখ বুলি নক'ব এক থালি খাওঁ গতিকে এতিয়া কি কৰিম আৰু খাই থাকোঁ আৰু আপোনালোকক এনেকৈ ভিডিঅ' দি থাকিম ধুনীয়া ধুনীয়াকৈ শ্বুটিঙৰ বিয়া মেকআপৰ খানাৰ খোৱা খানা বনোৱা গতিকে আপোনালোকে এনেকৈ আদৰি ল'ব থেংক ইউ